পলম নকৰি আহক ভিডিঅটো আৰম্ভ কৰোঁ। গেটৱে অফ ইণ্ডিয়া ক'ত অৱস্থিত? আনচাৰ মুম্বাই। কলকাতা কোনখন পূব ৰাজ্যৰ ৰাজধানী? উত্তৰ পশ্চিমবংগ। কোনখন চহৰক ভাৰতৰ গোলাপী চহৰ বুলি কোৱা হয়? উত্তৰ জয়পুৰ। ISRO-ৰ সম্পূৰ্ণ ৰূপ কি? উত্তৰ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন, ভাৰতীয় মহাকাশ গৱেষণা সংস্থা। সংবিধান প্ৰস্তুত কৰিবলৈ কিমান সময় লাগিছিল? উত্তৰ 2 বছৰ 11 মাহ 18 দিন। শ্ৰীলংকাৰ পুৰণি নাম কি? উত্তৰ চিলন। শ্বেত বিপ্লৱ কিহৰ সৈতে সম্পৰ্কিত? উত্তৰ গাখীৰ উৎপাদন। ৰাষ্ট্ৰসংঘৰ প্ৰথম মহাসচিব কোন আছিল? উত্তৰ ট্ৰিক ভেলী। ৰাষ্ট্ৰসংঘ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? উত্তৰ 24 অক্টোবৰ 1945 চনত। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী ক'ত? উত্তৰ ৱাশ্বিংটন DC। আমেৰিকা যুক্তৰাষ্ট্ৰৰ কোন ৰাষ্ট্ৰপতিক প্ৰথম হত্যা কৰা হৈছিল? উত্তৰ আব্ৰাহাম লিংকন। ভাৰতবৰ্ষত প্ৰথমে স্থাপন কৰা বেংকটোৰ নাম কি? উত্তৰ বেংক অৱ হিন্দুস্তান। ভাৰতৰ প্ৰথমজন ৰাষ্ট্ৰপতি কোন আছিল? উত্তৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ভাৰতীয় সংবিধানৰ ৰক্ষক কাক বোলা হয়? উত্তৰ উচ্চতম ন্যায়ালয়ক। ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান বছৰ? উত্তৰ 5 বছৰ। ভাৰত ত্যাগ আন্দোলন কোন চনত হৈছিল? উত্তৰ 1942 চনত। ভাষাৰ ভিত্তিত গঠন হোৱা ভাৰতৰ প্ৰথম ৰাজ্যখনৰ নাম কি? উত্তৰ অন্ধ্ৰপ্ৰদেশ। ভাৰতৰ বৰ্তমান সংবিধান স্বীকৃত ভাষাৰ সংখ্যা কিমান? উত্তৰ 22টা। ভাৰতৰ ৰাষ্ট্ৰভাষা কি? উত্তৰ হিন্দী। টেলিফোন কোনে আৱিষ্কাৰ কৰিছিল? উত্তৰ আলেকজেণ্ডাৰ গ্ৰেহাম বেল। ৰেডিঅ' কোনে আৱিষ্কাৰ কৰিছিল? উত্তৰ গুগলিলমো মাৰ্কনি। কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিল? উত্তৰ চাৰ্লছ বেবেজ। প্ৰথম বিশ্বযুদ্ধ কেতিয়াৰ পৰা কেতিয়ালৈ হৈছিল? উত্তৰ 28 জুলাই 1914 পৰা 11 নৱেম্বৰ 1918 চনলৈ। দ্বিতীয় বিশ্বযুদ্ধ কেতিয়াৰ পৰা কেতিয়ালৈ হৈছিল? উত্তৰ 1939 চনৰ পৰা 1945 চনলৈ। চীন আৰু ভাৰতৰ মাজত কিমান চনত যুদ্ধ হৈছিল? উত্তৰ 1961 চনত। আলেকজেণ্ডাৰ ক'ৰ ৰজা আছিল? উত্তৰ মেচিডোনিয়া। কলম্বাছে কেতিয়া আমেৰিকা আৱিষ্কাৰ কৰিছিল? উত্তৰ 1492 চনত। মানুহে সৰ্বপ্ৰথম ব্যৱহাৰ কৰা ধাতুবিধ কি? উত্তৰ তাম।
দিল্লীৰ কুতুব মিনাৰৰ আধাৰশিলা কোনে স্থাপন কৰিছিল? উত্তৰ কুতুবুদ্দিন আইবাক। মগধ নামৰ ঠাইখিনি কোন ৰাজ্যত অৱস্থিত? উত্তৰ বিহাৰ। 1526 চনৰ পানীপথৰ যুদ্ধ কাৰ মাজত হৈছিল? উত্তৰ বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত। ভাৰতৰ নেপোলিয়ান বুলি কাক কোৱা হয়? উত্তৰ সমুদ্রগুপ্ত। মহেঞ্জোদাৰো আৰু হৰপ্পা ক'ত অৱস্থিত? উত্তৰ পাকিস্তানত। বছৰৰ কোনটো দিনত দিন ৰাতি সমান হয়? উত্তৰ 21 মাৰ্চ তাৰিখে। পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰ মহাদেশ কোনখন? উত্তৰ অষ্ট্ৰেলিয়া। বিশ্ব বাণিজ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ জেনেভাত। বিশ্ব স্তন্যপান সপ্তাহ কেতিয়া পালন কৰা হয়? উত্তৰ 1-7 আগষ্ট। বিশ্ব হিন্দী দিৱস কেতিয়া পালন কৰা হয়? উত্তৰ 10 জানুৱাৰী তাৰিখে। কোনখন দেশ চেনীৰ সৰ্ববৃহৎ উৎপাদক? উত্তৰ ব্ৰাজিল। ৰাষ্ট্ৰসংঘৰ প্ৰথম মহাসচিব কোন আছিল? উত্তৰ ট্ৰিকভেলি। ফ্ৰেন্স আৰু এনেধৰণৰ জেনেৰেল নলেজৰ কুৱেশ্যন এনচাৰৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।